ৰাধাচূড়াৰ তলত আহিবাচোন এদিন। হেই মোৰ ৰাধাজনী, ৰাধাচূড়াজোপাৰ তলত আহিবাচোন এদিন। তোমাৰ শুৱলা কণ্ঠই মোক বাৰুকৈ আমনি কৰিছে। ৰাধাচূড়াৰ তলত উমলি আমি দুয়ো সুৰ সংগমত মতলীয়া হৈ পৰিম। তুমি হবা ৰাধা আৰু মই হ'ম তোমাৰ কান্হা। ৰচিম আমি দুয়ো মিলি বৃন্দাবনত ৰাসলীলা। সঁচাকৈ কি যে অতুলনীয় তোমাৰ কণ্ঠ। তোমাৰ সুৰৰ ধ্বনিত মৌ বৰষা নামে। সৃষ্টি হয় এজাক প্ৰেমৰ বৰষুণৰ, য'ত মই একেবাৰে বিলীন হৈ যাওঁ। হেই মোৰ ৰাধাজনী, ইমানকৈ মৌ বৰষা নিদিবাচোন। সুৰ সংগমত মতলীয়া হৈ উটি ভাহি যাম মই তোমাৰ প্ৰেমৰ বৃন্দাবনখনিলৈ। তুমি হবা ৰাধা আৰু মই হ'ম তোমাৰ কান্হা। আমি দুয়ো মিলি ৰচিম ৰাধাচূড়াৰ প্ৰেমৰ উপন্যাস।